নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ বন্ধুসকল আজি আপোনালোকক এটা খুবেই ইন্টাৰেষ্টিং আৰু খুবেই ধুনীয়া লগা এপ্লিকেশনৰ বিষয়ে জনাম যিটো এপ্লিকেশনৰ দ্বাৰা আপোনালোকে বহুতো কৰিব পাৰিব কি কৰিব পাৰিব ভিডিওটো লাষ্টলৈ চাই থাকক এই ভিডিওতে কৈ আছো গতিকে ভিডিওটো সম্পূৰ্ণৰূপে চাব আৰু যদি ভিডিওটো চাই ভাল পায় লাইক কৰিব চেনেলটোত নতুনকৈ যদি সোমাইছে সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব কাৰণ আপোনালোকে এনেকুৱা ধৰণৰ ভিডিও আপোনালোকে এই চেনেলটোৰ জৰিয়তে চাই থাকিব পাৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ মাজত এই ভিডিওটো শেয়াৰ কৰি দিব যাতে সকলোৱে গম পায় আৰু সকলোৱে এই টিপছটো বা এপ্লিকেশনটোৰ বিষয়ে জানিব পাৰে তেনেহলে বলক দেৰি নকৰি আজি ভিডিওটো আৰম্ভ পোনপ্ৰথমে আপোনালোকে এটা এপ্লিকেশন ডাউনলোড কৰিব লাগিব এপ্লিকেশনটোৰ নাম হৈছে FDMR ঠিক আছে FDMR এই এপ্লিকেশনটোৰ দ্বাৰা আপোনালোকে কি কৰিব পাৰিব মই কৈ আছো ফাৰ্স্ট আপোনালোকে এই এপ্লিকেশনটো ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস দেখা পাব ফাৰ্স্ট যেতিয়া আপোনালোকে ওপেন কৰিব এতে মোৰ নেটটো স্লো আছে আপোনালোকে নেটটো অন কৰিব লাগিব এতে কি কৰিব পাৰিব আপোনালোকে ইয়াতে আপোনালোকে ৰিংটোন ক্ৰিয়েট কৰিব পাৰিব আপোনালোকৰ নিজা নামত ঠিক আছে আপোনালোকে যদি আপোনালোকৰ নাম আপোনালোকে আপোনাৰ নামত আপোনালোকে ৰিংটোন বনাব বিচাৰে তেনেহলে আপোনালোকে ধুনীয়াকৈ বনাব পাৰিব একেবাৰে ফ্ৰী হয় আপোনালোক সাৰ্চ ৰিংটোনত ক্লিক কৰিব যেতিয়া সাৰ্চ ৰিংটোনত ক্লিক কৰিব ইয়াতে আপোনালোকে দেখাব এন্টাৰ ফাৰ্স্ট নেম ঠিক আছে আপোনালোকৰ নামটো ইয়াতে সাৰ্চ কৰি দিব ঠিক আছে মই নাম এটা সাৰ্চ কৰি দিছো নি ঠিক আছে মই মাইনা বুলি সাৰ্চ কৰি দিছো ইয়াতে আপোনালোকে এটো সাৰ্চ যিটো আছে ইয়াতে ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব ইয়াতে বহুত ধৰণৰ আপোনালোকৰ ইয়াতে আপোনালোকৰ ৰিংটোন দেখা পাব ঠিক আছে আপোনালোকে কি কৰিব ইয়াৰ পৰা যোনটো আপোনালোকে ৰিংটোন ভাল পায় ধৰি লওক মই ডাউনলোড কৰি দেখাই দিছো এটো ডাউনলোড কৰি দিও এটা মই ডাউনলোড কৰি দিম ঠিক আছে ডাউনলোড কৰাৰ পিছত এনেকুৱা ধৰণৰ অপচন ওলাব ইয়াতে আপোনালোকে ডাউনলোড ৰিংটোন দেখাবে ইয়াতে ডাউনলোড ৰিংটোনত ক্লিক কৰি দিব যেতিয়া ডাউনলোড ৰিংটোনত ক্লিক কৰিব আপোনাৰ অটোমেটিকলি ডাউনলোড হোৱা ষ্টাৰ্ট হৈ যাব ইয়াতে মই শুনাই দিছো ঠিক আছে এনেকুৱা ধৰণৰ আপোনালোকে ধুনীয়াকৈ যিটো আপোনালোকৰ পছন্দ হয় এটা বহুত ধৰণৰ আছে আপোনালোকৰ এটো সব आपकी माताजी का फोन आ रहे हैं मायना आपकी माताजी का फोन याते सब मायना कोई आपसे बात करना चाहता है ठीक আছে এনেকুৱা ধৰণৰ আপোনালোকে ধুনীয়া আপোনালোকে ৰিংটোন ক্ৰিয়েট কৰিব পাৰে আপোনালোকৰ নামৰ ঠিক আছে যদি আপোনালোকে নামৰ বনাব নিবিচাৰে আপোনালোকে বেলেগ বনাব বিচাৰে এটা মেক ৰিংটোনত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ আইফোনৰ লাগে কিবা লাগে এইবিলাক ধুনীয়াকৈ ইয়াতে কৰি ল'ব পাৰে আৰু নামৰ কাৰণে ইয়াতে ইংলিশতো আপোনালোকে বনাই ল'ব পাৰে ইয়াতে ইংলিশত আছে your boss is calling এইবিলাকত ধুনীয়াকৈ আপোনালোকে বনাই ল'ব পাৰে আপোনালোকৰ নাম দি ঠিক আছে যদি ভিডিও চাই ভাল পায় লাইক কৰিব চেনেলটো নতুনকৈ সাবস্ক্ৰাইব কৰিব নাপাহৰিব তেনেহলে আজিলৈ বাই বাই ইমান দেখা মৰিছো আজি আৰু নতুন ভিডিও সৈতে অতি সোনকালে আহি আছো টেটল চিলড্ৰেন টাটা বাই বাই